যোৱা ৰাতি এজনী গাহৰিয়ে পোৱালি দিলে, তাই 10টা পোৱালি দিছে আৰু এতিয়া বৰ্তমান এইমাত্ৰ গাখীৰ খাবলৈ আকৌ ষ্টাৰ্ট কৰিছে চবে। প্ৰথম অৱস্থাত পোৱালিবোৰে ইমান ভালকৈ গম নাপায় গাখীৰটো ক'ৰ পৰা কেনেকৈ খাব লাগে, যাতে অলপমান বিচাৰাৰ নিচিনা তৈয়াৰ কৰে, কিন্তু যেই এটা পোৱালিয়ে খাব ষ্টাৰ্ট কৰে গোটেইকেইটা পোৱালিয়ে গম পায় আৰু খাবলৈ আৰম্ভ কৰে। কেতিয়াবা যদি খাব সময়ত সিহঁতে মানে খাব নোৱাৰাৰ নিচিনা আপুনি অনুভৱ কৰে, তেতিয়া পোৱালি দুটা ধৰি পেলাই বাটত লগাই দিলে তেতিয়া এবাৰ যদি গম পায় তেতিয়া পোৱালিবোৰে চবেই খোৱা আৰম্ভ কৰিব। এতিয়া চাওক কেনেকৈ আৰম্ভ কৰিছে খোৱা চবে। লাহে লাহে গোটেইকেইটা পোৱালি আহি পেলাই বাটত লাগিব আৰু প্ৰথমতে এটাই খাব ধৰিছিলে, পিছত এতিয়া গোটেইবোৰ লাহে লাহে আহিছে, বৰ মৰম লগা হয় এনেকৈ। এতিয়া কথাটো এইটো হৈছে যে জন্ম হোৱাৰ পিছত কেনেকৈ কি কৰিব, প্ৰথম অৱস্থাত ইয়াতে মন কৰিব ইয়াতে আমাৰ এটা ইয়াতে এটা ইটা দিছোঁ, এইফালে এটা ইটা দিছোঁ, যাৰ যাৰ এনেকুৱা ধৰণৰ ঘৰ বনাইছে য'ত নেকি এনেকৈ নলাটো সেইফালে আছে আৰু থাকিবই নলাটো যিহেতু দৰকাৰ, সেই নলাটো পোৱালি দিয়াৰ আগমুহূৰ্তত বন্ধ কৰি দিব লাগে। এতিয়া ব্ৰিডিং কৰাৰ পিছত 114 দিনৰ পিছত পোৱালি হয়, গতিকে ব্ৰিডিঙৰ পাৰ্টখিনি বেলেগ হ'ব, কিন্তু 114 দিনত আপুনি এটা হিচাপ কৰি ৰাখিব যে আমাৰ 114 দিনত পোৱালি হ'ব, গতিকে তাৰ আগে আগে আপুনি ৰাতি ভালকৈ খেৰ পাৰি, এতিয়া আমাৰ ইয়াৰে খেৰটো যিটো লেতেৰা খেৰ আছিল সেইটো ছাইড কৰি দিয়া হ'ল আৰু এতিয়া অলপমান ভাল খেৰ আছে ইয়াতে, প্লাছ অলপ খেৰ আনিব লাগিব, ভালকৈ খেৰ পাৰি পোৱালিবোৰ ঠাণ্ডা নোপোৱাকৈ দিব লাগিব, প্লাছ যাতে পোৱালি ডেলিভাৰী হওঁতে একো অসুবিধা নহয়, আৰু লগতে সেই ফুটাবোৰ বন্ধ কৰি দিব, কাৰণ কি বহুতো পোৱালি কি হয় ৰাতি জন্ম হ'লে গম নোপোৱাত ওলাই যাব খোজে। পৰাপক্ষত গাহৰি পোৱালি দিওঁতে মালিকে ওচৰত বহি থকা ভাল, কিন্তু কিছুমান সময়ত সম্ভৱ নহয়গৈ, ৰাতি যদি 3টা 4টা এনেকুৱা সময়তো দিছে কেতিয়াবা থকা নহয়, যেনেকৈ আমাৰ আজি নাছিলোঁ আমি, কিন্তু আমি গম পাইছিলোঁ যিহেতু পোৱালি দিব সেইকাৰণে আমি ইয়াতে 2টা ইটা দি থৈছিলোঁ যাতে ওলাই যাব নোৱাৰে পোৱালিবোৰ, নলাত পৰি গ'লে মৰিব নোৱাৰে। প্লাছ ৰুমটো ভালদৰে চাফা কৰি থ'ব লাগে যাতে কোনো ধৰণৰ পানী চানি থাকি পোৱালিবোৰ পানীত পৰি নমৰে, পৰাপক্ষত যিমান পাৰি চাফা কৰি খেৰ পাৰি ধুনীয়াকৈ থৈ দিলে পোৱালি ডেলিভাৰী হোৱাত একো অসুবিধা নহয়। এতিয়া আমাৰ আজি এই 10টা পোৱালিত F1 পোৱালি হৈছে এইকেইটা, 10টা পোৱালিত এতিয়া চাওক কেনেকৈ যুদ্ধ কৰিছে সিহঁতে গাখীৰ খাবলৈ। 10টা পোৱালিত কোনটো পোৱালি বেছি সৰু বা ডাঙৰ এনেকুৱা নাই, গোটেইকেইটা মোটামুটি সমান, কিন্তু কেতিয়াবা কি হয় কিছুমান পোৱালি সৰু ডাঙৰ দেখা হোৱা দেখা যায়, সেই অৱস্থাত সৰুবোৰক অলপমান যত্ন বেছি ল'ব লাগে, ধৰি পেলাই যদি আপুনি অলপ খুৱাই দিব পাৰে সেইটো বেছি সম্ভৱ হ'লে মানে সেইটো বেছি ভাল হৈ যায়, সেইটো যদি কৰিব পৰা যায়। এই পাৰ্ট নম বুলি উঠিয়ে আহিছোঁ ৰাতিপুৱা, গম পাইছোঁ পোৱালি দিছে বুলি, সেইকাৰণে ভাবিছোঁ যে এইখিনি পাৰ্ট আমাক ভিডিঅ'ৰ মাজত লাগিব, কোৰ্চৰ মাজত লাগিব, গতিকে এতিয়া মই এইখিনি বাকীখিনি দেখালোঁ জন্ম পিছত যিখিনি বা জন্মৰ আগে পিছে যিখিনি ল'ব লগা, ৰুমটো আপোনাৰ 1 নম্বৰ চাফা হ'ব লাগিব, 2 নম্বৰ নলাৰ আগত যদি ফুটাবোৰ আছে সেইবোৰ আপুনি ইটা চিটা দি পেলাই বন্ধ কৰি দিব লাগিব যাতে পোৱালিবোৰ ফালি যায় নমৰে, ৰুমটো পৰাপক্ষত শুকানকৈ ৰাখিব জন্মৰ আগৰ দিনাখন 114 দিনৰ হিচাপ কৰি পেলাই, একজেক্টলি 114 দিনতে পোৱালি বেছিভাগ দিয়া দেখা যায়, গতিকে সেইটো হিচাপত ৰাখিব। প্লাছ তাই যিদিনাখন পোৱালি দিব তাই সেইদিনাখন দানাও নাখাব, গতিকে সেনেকৈও আপুনি ধৰিব পাৰিব যে আজি পোৱালি হোৱাটো মানে বহুতখিনি চান্স আছে বুলি, গতিকে লগে লগে আপুনি খেৰ চেৰ পাৰি ৰুমটো ধুনীয়াকৈ ৰেডি কৰি দিব পোৱালিৰ কাৰণে, তাৰপিছত পোৱালি এটাৰ পিছত এটাকৈ হৈ যাব 15 মিনিটৰ পিছে পিছে, আৰু পোৱালি দিয়াৰ পিছত এতিয়া মই দেখাব নোৱাৰিলোঁ অলৰেডি জলখন পেলাই দিলে আমাৰ, জলখন নজৰ ৰাখি পেলাই জলখন যাতে মাকে খাব নোৱাৰে সেইটো চকু দি পেলাই জলখন পেলাই দিব, পুতি দিব, পেলাই মানে পুতি দিব ভালকৈ মাটিৰ তলত, গতিকে সেইটো কথা। ইয়াৰ পিছত পোৱালিবোৰক নাই কাটা বা নখ কাটা নেজ কাটাটো এইটো নিজৰ ওপৰত কথা আছে, সেইটো কাটিব পাৰে, সেইটো বহুত ধৰণৰ কাৰণৰ কাৰণে, এটাটো হ'ল বীজাণু যাতে সোমাব নোৱাৰে কোনো নাইৰ থ্ৰুদি ইনফেকশ্যন হ'ব নোৱাৰে সেইটো কাৰণে কৰা যায়, 2 চেণ্টিমিটাৰমান এৰি পেলাই তলত কাটি দিব লাগে, কাটি দি এণ্টিবায়'টিক বিটাডিন চলিউশ্যন ইউজ কৰি পেলাই সেইটো যাতে ঘাঁহৰ পৰা একো মানে হ'ব নোৱাৰে সেইটো কৰিব পাৰে, কিন্তু আমাৰ আজিলৈ আমি কৰা নাই আৰু আমাৰ দৰকাৰ হোৱা নাই, নিজে নিজে নেচাৰেলি সেইটো শুকাই পেলাই নোহোৱা হৈ গৈছে, গতিকে সেইটো নিজৰ ওপৰত কথা। ছেকেণ্ডলি দাঁত কটাটো সেইটোও আমি কাটি পোৱা নাই, কিন্তু কাটিব পাৰে সেইটো অতি দৰকাৰী, যদি মানে ভাবিছে যে আপোনাৰ দৰকাৰ হ'ব পিছলৈ বহুত পোৱালি আছে একেলগে থ'ব পিছত কাজিয়া কৰে দানাৰ কাৰণে, সেই তেতিয়া মানে দাঁতবোৰ লাগে, প্লাছ আৰু মাকৰো বাটত লাগি পেলাই ছাল বাকতি যাব বুলি সেইটো কৰা যায়। এইখিনি কথা, বাকী ইয়াৰ পিছত পোৱালিকেইটা 4 দিনত আইৰণ ইনজেকশ্যন দিব লাগিব আৰু তাৰপিছত বি কমপ্লেক্স দিয়া যায়, 14 দিনত আকৌ দিয়া যায়, গতিকে এই আইৰণ ইনজেকশ্যনটো দিয়া যায় কাৰণ আইৰণৰ ডেফিচিয়েন্সি হোৱা দেখা যায় পোৱালিবোৰত এই জন্মৰ পিছতে, সেইটো কাৰণে সেইটো দিয়া যায়, গতিকে এইখিনিয়ে কথা। তাৰপিছত আপুনি এতিয়া এই 4 দিন 5 দিন ভালকৈ চকু দিব যাতে প্ৰত্যেকটো পোৱালি গাখীৰ খাব পাইছে আৰু ৰুমটো চাফা চিকুণ হৈ আছে, যিমান পাৰি চাফা হৈ আছে যাতে কোনো বীজাণু হ'ব নোৱাৰে, লেতেৰা হ'ব নোৱাৰে, বীজাণু আহিব নোৱাৰে লেতেৰাৰ পৰা, গতিকে এইখিনি কথা। বাকী
ঠান্ডার দিনত পোয়ালিবুরক লাইট দিয়ার ব্যবস্থা করবলগা হব পারে। ইতিয়া যে বহুত গরম, অসমত বহুত গরমে আছে, গতিকে ইতিয়া আমাক দরকার নাই লাইটর, কিন্তু খেরটো দরকার আছে, খেরটো দিব আর ঠান্ডার দিনত লাইটের ব্যবস্থা করে দিব লাগবে। সেটা মানে পিছলে নিজের নেক্সট কিছু ভিডিওত দরকার পড়লে তেনেকে সময় মতে দেখা দিম। এইখিনিয়ে কথা। বাকি পানি মাকর কারণে অতি জরুরি, ভালকে পানি ব্যবস্থা করে থাকব একদিন জন্মর পিছতে, বিশেষকে সেইদিনাখন। বাকি নর্মেলি দানাটো সিমানে দানা যে প্রথম দিনাখন অল্প কম খাব পারে পোয়ালি জন্ম নিয়ার দিনাখন, সেইদিনাখন তেনেকে দিব, অল্প কমাই দিব লাগিলে। এটা বর্তমান তাই খাই আছে, চাও দানা তাই খাই আছে তাতে। আর তারপর প্রত্যেকটু পোয়ালির নামত 200 গ্রাম দানা তাই এক্সট্রা খাব, আর লগতে তাই মানে গাখীরের কারণে, আর সেই গাখীরটা তাই যেহেতু খুব লাগবে, লগতে তাই নিজের 2 কেজি আর যেখানে দানা তাই অলরেডি খাই আসে 2.5 কেজি বা এইখানে যিনি খাইছিল সেইখিনির উপর তাই 200 গ্রামকে এক্সট্রা দানা খাব প্রত্যেকটু পোয়ালির নামত। আর একটা কথা কবলে ওলাইছো যে মানে মানে আমার কলেজ খুলিছে এটা, সো ফাইনালি মই 1.5 বছর পিছত এতিয়া আকৌ হিমাচল প্রদেশ যাম। হিমাচল প্রদেশত পড়ি আছিল কলেজত, থার্ড ইয়ার মোৰ এবার, সো এতিয়া ঘরপা যাব ওলাইছো। আর ঘরপা গেলে মানে এইবোৰ বস্তু আকৌ এৰিব লাগিব কেইদিনমানৰ কাৰণে, যেহেতু কলেজ খুলিছে। নাজানো থার্ড ইয়ার ছয়ব কথা নাজানো কেতিয়া, যদি আহে তেতিয়া কি হয়, বন্ধ হয় নাহে, আমি নিবিচাৰো যে আহক, কিন্তু মানে বহুত মানে মোস্ট প্রবেবিলিটি মানে আহিব বলি কৈ আছে। যি কি নহওক হিমাচল প্রদেশ যাব ওলাইছো, আর মই আশা কৰিছো তাতে গৈ পেলে মই আৰু বহুত ভাল ভাল কন্টেন্ট দিব পাৰিম, বাহিৰা কন্টেন্টবোৰ অসমক এম্পাৱাৰ কৰিব, অসমৰ মানুহক মানে আৰু সজাগ কৰিবলৈ, বস্তুবোৰ শিকাব মানে শিকিবলৈ, বেলেগৰ পৰা চাই ভাল বস্তুবোৰ শিকিবলৈ। পঞ্জাব হাৰিয়ানা বহুতে কৈ থাকে দে আৰু মানে লিডিং ইন এগ্ৰিকালচাৰ, চ' আমি তেওঁলোকৰ পৰা শিকিম আৰু আগবাঢ়িম। আৰু অসমো কম নহয়, অসমত গোটেইখিনি বস্তু আছে, বাছ মানুহে আমি অলপ জানাহে দৰকাৰ, আৰু আমি অলপমান পিছহুহুকি থাকোঁ মই ভাবোঁ। চ' সেইকাৰণে এই গোটেইখিনি ইনফৰ্মেশ্যন মই ডেইৰী ফাৰ্ম হওক, পিগাৰী হওক, যিকোনো ফাৰ্মৰ ভিডিঅ' ইয়াৰ পিছত আহিব। প্ৰথম দুদিনবোৰ অলপ টাইম লাগিব যাই পায়, যিহেতু হোষ্টেল টোষ্টেল লেতেৰা হৈ আছে। চ' সেইখিনি ঠিক ঠাক কৰাৰ পিছত, ক্লাছ চ্লাছৰ ইয়াত অহাৰ পিছত মই কিছুমান ষ্টৰি দি থাকিম কেনেকৈ আমি কেনেকৈ প্ৰগ্ৰেছ কৰিম। আৰু মই মানে এইটো এছিয়েঞ্চ দিছোঁ যে মই ভাল ভাল কণ্টেণ্ট ইয়াৰ পিছত আৰু আনি আছোঁ বহুতো, ফ্ৰম হিমাচল প্ৰদেশ, ফ্ৰম পঞ্জাব, ফ্ৰম হাৰিয়ানা, আৰু য'ৰ পৰা পচিবল হয় ভাল ভাল। বহুতে কৈ আছে ডেইৰী ফাৰ্মৰ ভিডিঅ' লাগে, চ' আশা কৰিছোঁ তাৰপৰা বহুত ধুনীয়া ধুনীয়া ভিডিঅ' দিব পাৰিম। যিমান পাৰোঁ মোৰ ফালৰ পৰা চেষ্টা কৰিম ভাল ভিডিঅ' দিবলৈ, আশা কৰিছোঁ চবেই ভাল পাইছে। থেংক ইউ চ' মাছ। আৰু ভিডিঅ'বোৰ লাইক কৰিব, শ্বেয়াৰ কৰিব, ছাবস্ক্ৰাইব কৰিব চেনেলটো, আৰু মৰম দিব, কমেণ্ট কৰিলে বহুত ভাল লাগে। চ' সেইখিনিয়ে কথা, গুড বাই।